দ্রুত সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি দিল্লীৰ মুখ্যমন্ত্রী অৰবিন্দ কেজৰিৱালৰ পদত্যাগ দেওবাৰে আপৰ নেতা কৰ্মী সম্বোধন কৰি কেজৰিৱালে মুখ্যমন্ত্রী পদ ত্যাগ কৰাৰ সিদ্ধান্তৰ কথা ঘোষণা কৰিছিল দিল্লী ফুৰা নীতি গুছৰত নাম হাঙু খাই ছমাহে কাৰাগাৰত বন্দী হৈ আছিল কেজৰিৱাল পুনৰবাৰ নিৰ্বাচনত জনসমৰ্থন লাভেৰে নিৰ্বাচিত নোহোৱালৈকে মুখ্যমন্ত্রী নহওঁ বুলি স্পষ্ট কৰি দিছিল কেজৰিৱালে মঙলবাৰে দিল্লীৰ আপৰ বিধায়ক মণ্ডলীয়ে উত্তৰাধিকাৰী নিৰ্বাচনৰ বাবে কেজৰিৱালকে দায়িত্ব দিছিল কেজৰিৱালে মুখ্যমন্ত্রীৰ বাবে নিৰ্বাচন কৰিল আতিছিল দিল্লীৰ নতুন মুখ্যমন্ত্রী আতিছি অৰবিন্দ কেজৰিৱালৰ পদত্যাগৰ পূৰ্বে আপ নেতৃত্ব পৰৱৰ্তী মুখ্যমন্ত্রী হিচাপে আতিছিৰ নাম ঘোষণা কৰে কেজৰিৱাল মন্ত্ৰীসভাত শিক্ষাৰ লগতে কেইবাটাও গুৰুত্বপূৰ্ণ দপ্তৰ মন্ত্ৰী আছিল আতিছি আপৰ বিধায়িনী দলে নিৰ্বাচিত কৰে বিধায়িনী দলৰ নতুন নেতা 2013 চনৰ আপৰ নিৰ্বাচনী ইস্তাহাৰ কমিটিৰ সদস্য আছিল আতিছি দলটো গঠনত বিশেষ গুৰুত্বপূৰ্ণ ভূমিকা আছে আতিছি বৰ্তমান শিক্ষাৰ লগতে 14টা ডক্টৰৰ দায়িত্বত আছে আতিছি অক্সফৰ্ডত উচ্চ শিক্ষা গ্ৰহণ কৰিছিল আতিছি দিল্লী শিক্ষা ক্ষেত্ৰৰ সংস্কাৰমুখী ভূমিকাৰ বাবে আতিছি বিশেষভাৱে পৰিচিত শিলা দীক্ষিতৰ পিছত দিল্লীৰ শাসন আৰু আসন চম্ভালিবলৈ সুযোগ পোৱা দ্বিতীয়গৰাকী মহিলা হৈছে আতিছি কেজৰিৱালক ধন্যবাদ জ্ঞাপন কৰিলে আতিছি লগতে দিল্লীবাসীক অনুৰোধ কৰিলে কেজৰিৱালক যেন পুনৰ মুখ্যমন্ত্ৰী নিৰ্বাচিত কৰে দিল্লীৰ মুখ্যমন্ত্ৰী পদৰ বাবে আতিছিৰ নাম ঘোষণাৰ পাছতে কটাক্ষ বিজেপি নেত্ৰী ৰিচা পাণ্ডে মিশ্ৰৰ আতিছিৰ এটা সৰু কাঠৰ পুতলা হৈ থাকিবলৈ পৰামৰ্শ দিলে বিজেপি নেত্ৰীগৰাকীয়ে অলপো সাহস দেখুৱালে স্বাতি মালিৱালৰ দৰে অৱস্থা হ'ব বুলি কৰিলে কটাক্ষ ইফালে আতিছিক মুখ্যমন্ত্ৰী দায়িত্ব ঘোষণা কৰাৰ পিছতে স্বাতি মালিৱালেও প্ৰতিক্ৰিয়া ব্যক্ত কৰে তেওঁ কয় যে আতিছি কেজৰিৱালৰ বহুতীয়া পুতলা মুখ্যমন্ত্ৰীৰ বাদে একো নহয় এডিআইৰ প্ৰশ্নকাকত ভাইৰেল প্ৰসংগক লৈ সংবাদ মাধ্যমক সমালোচনা কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই একাংশ সংবাদ মাধ্যমে অপপ্ৰচাৰ কৰা অভিযোগ মুখ্যমন্ত্ৰী পৰীক্ষা হৈ যোৱাৰ পিছত প্ৰশ্নকাকতৰ কি মূল্য বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰশ্নকাকত ফাদিলক লৈ মুখ্যমন্ত্ৰীয়ে কয় যে পৰীক্ষাৰ পিছত প্ৰশ্নকাকত ভাইৰেল কৰি লাভ নাই আগন্তুক পৰীক্ষাৰ প্ৰশ্নকাকত লাভ কৰিব পৰীক্ষাৰ্থীয়ে পৰীক্ষা শেষ হোৱাৰ পিছত প্ৰশ্নকাকতৰ মূল্য একো নাথাকে পৰীক্ষাৰ পাছত প্ৰশ্নকাকতৰ মূল্য বিয়াৰ পিছৰ পেণ্ডেলৰ দৰে একাংশই এডিআইৰ খুঁট উলিয়াবলৈ দিনে ৰাতি কষ্ট কৰিছে যাৰ ফলত মোৰ ক্ষতি নহয় 11 লাখ যুৱক যুৱতীৰহে ক্ষতি হ'ব আজি দেশৰ প্ৰধানমন্ত্ৰী ক্ষমা কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন উপলক্ষে ৰক্তদান কাৰ্যসূচী গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰীৰ উপজা দিনত GMCHত ৰক্তদান কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে সুমি বৰা আৰু তাৰ্কিক বৰাক ন্যায়িক জিম্মালৈ প্ৰেৰণ তাৰ্কিকৰ ভাতৃ অম্লান বৰাকো ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে কাইলৈ পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব অৰ্থাৎ আজি আদালতত হাজিৰ কৰোৱা হ'ব ট্ৰেডিং কাণ্ডৰ মূল অভিযুক্ত বিচাৰক উপযুক্ত শিক্ষাৰ পৰা বঞ্চিত দক্ষিণ শালমৰাৰ এখন চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী শ্ৰেণীকোঠাৰ পৰিৱৰ্তে ছাত্ৰ ছাত্ৰীক পাঠদান কৰিবলগীয়া হয় মুকলি আকাশৰ তলত ডেস্ক বেঞ্চ নথকাৰ বাবে বাহিৰত তিৰপাল পাৰি ছাত্ৰ ছাত্ৰীয়ে পাঠদান গ্ৰহণ কৰে আনকাছৰত ধৰ্মীয় অনুষ্ঠানৰ সামগ্ৰী চুৰি কৰি ৰঙাঘৰৰ আলহী হ'ল দুজন যুৱক ফকীৰগঞ্জ আৰক্ষীয়ে বীৰসিং চৰৰ পৰা আটক কৰে দুই চোৰ ক্ৰমে মনোৱাৰ হুছেইন আৰু ফয়জল ভকক মছজিদৰ বেটাৰী চুৰি কৰি ৰোষত পৰিল দুই চোৰ বহিৰাজ্যলৈ কৰ্মসন্ধানত গৈ মৃত্যু কলিয়াবৰৰ যুৱকৰ ৰেল দুৰ্ঘটনাত মৃত্যু কলিয়াবৰৰ ৰেকা পাহাৰৰ বাবুল হুছেইন নামৰ এজন যুৱকৰ কেৰেলালৈ কৰ্মসূত্ৰে অন্য দুজন যুৱকৰ সৈতে গৈছিল বাবুল হাউলীৰ বৰবালাৰ ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে এজন যুৱকৰ মৃতদেহ বৰবালা উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদৰ আমগছত চিপ লোৱা অৱস্থাত উদ্ধাৰ মৈৰাদিয়া গাঁৱৰ জমিৰ আলী নামৰ যুৱকজনৰ মৃতদেহ যুৱকজনৰ মৃত্যুক লৈ সন্দেহৰ সৃষ্টি হৈছে ৰাইজৰ মনত এডিআইৰ তৃতীয় বৰ্গৰ পৰীক্ষাৰ প্ৰশ্নকাকত ভাইৰেলত জড়িত মুঠ 4 জনক গ্ৰেপ্তাৰ কৰিছে চিমেন চাপৰি আৰক্ষীয়ে ঘটনা সন্দৰ্ভত আৰু অধিক লোক জড়িত থকাৰ সন্দেহ আৰক্ষীয়ে তীব্ৰতৰ কৰিছে অভিযান এডিআইৰ প্ৰশ্নকাকত ভাইৰেলৰ ঘটনাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 8 জনকৈ লোকক চৰকাৰী ভিডিঅ'গ্ৰাফাৰ মংগল সিং বসুমতাৰীক গ্ৰেপ্তাৰ কৰা হৈছে ইনভিজিলেটৰ মনোহৰ নাৰ্জাৰী পৰীক্ষাৰ্থী দিজেন বড়োক নিশাই থানালৈ আনিছিল যদিও ধেমাজি থানাই পৰৱৰ্তী সময়ত গ্ৰেপ্তাৰ কৰে বড়োক ধেমাজিৰ চিমেন চাপৰি উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ পৰা ভাইৰেল হৈছিল প্ৰশ্নকাকত পৰীক্ষা কেন্দ্ৰটোত চৰকাৰী ফটোগ্ৰাফাৰ ৰূপে নিযুক্তি দিয়া হৈছিলে মংগলক এখন বিদ্যালয়তো শিক্ষকৰূপে কৰ্মৰত আছিল মংগল সিং বসুমতাৰী News18ত সম্প্ৰচাৰ হৈছিল প্ৰশ্নকাকত ভাইৰেলৰ বাতৰি বাতৰিৰ সম্প্ৰচাৰৰ পাছতে তৎপৰতাৰে অনুসন্ধানত নামিছিল আৰক্ষী পৰীক্ষা কেন্দ্ৰটোত মোবাইল ফোন লৈ প্ৰৱেশ কৰিছিল চৰকাৰী ফটোগ্ৰাফাৰগৰাকীয়ে পৰীক্ষা কেন্দ্ৰটো প্ৰশ্নকাকতৰ ফটো তোলাৰ কথা স্বীকাৰ কৰিছে মংগলে ধেমাজিৰ চিমেন চাপৰিৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে মংগল সিঙক ইফালে ঘটনাত উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ প্ৰধান শিক্ষক বিমল মুছাহাৰী আৰু এছ অ গোপাল তামুলীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে কৰিমগঞ্জ আৰক্ষীৰ জেলত আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ সৰবৰাহকাৰী চক্ৰৰ মাষ্টাৰ মাইণ্ড আৰক্ষীৰ জেলত ত্ৰিপুৰাৰ বাসিন্দা কুখ্যাত ড্ৰাগছ ব্যৱসায়ী জয়নাল হুছেইন জয়নালসহ আটক আন দুই সৰবৰাহকাৰী ত্ৰিপুৰাসহ আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ ব্যৱসায়ীৰে জড়িত জয়নাল হুছেইন ত্ৰিপুৰাৰ এগৰাকী বিৰোধী দলৰ বিধায়কৰ অতি ঘনিষ্ঠ বুলি অভিযোগ উত্থাপন হৈছে দীৰ্ঘদিনে ড্ৰাগছৰ ব্যৱসায় কৰি অবৈধভাৱে কোটি কোটি টকা উপাৰ্জন কৰি আহিছে জয়নালে
20 সেপ্টেম্বৰত মুকলি হ'ব জুবিন গাৰ্গ অভিনীত নতুন অসমীয়া ছবি শিকাৰ মহানগৰীৰ গলিয়ে গলিয়ে জুবিন গাৰ্গৰ শিকাৰ ছবিৰ পষ্টাৰিং কৰিছে শিল্পীগৰাকীক সংগ দিছে পত্নী গৰিমাৰ লগতে অভিনেতা সিদ্ধাৰ্থ শৰ্মা আৰু আন আন কলাকুশলীও জনপ্ৰিয় অভিনেতা ৰবি শৰ্মা সৰবল ট্ৰেডিং প্ৰসংগত অসমীয়া ৰাইজৰ ভূমিকা আৰু ট্ৰেডিং বিতৰ্কক লৈ স্থিতি স্পষ্ট কৰি অভিনেতাগৰাকীয়ে ক'লে যে মই এইবোৰত নাই নতুন অসমীয়া ছবিৰ ৰুদ্ৰ শ্বুটিঙৰ বাবে বোকাখাতত উপস্থিত হৈ এনেধৰণে মন্তব্য কৰে বঙাইগাঁও কোকৰাঝাৰ চিৰাং জিলাৰ আবকাৰী অধীক্ষক পৰিদৰ্শকৰ বিৰুদ্ধে গুণ্ডাগিৰিৰ অভিযোগ পুৰাৰ বিৰুদ্ধে অভিযান চলোৱাৰ নামত একাংশ লোকক শাৰীৰিক মানসিক নিৰ্যাতনৰ অভিযোগ বিষয়াকেইজনৰ বিৰুদ্ধে একাংশ লোকক হাৰাশাস্তিৰে লাখ লাখ টকা সংগ্ৰহ কৰাৰো অভিযোগ বঙাইগাঁও জিলাৰ আবকাৰী অধীক্ষক অমৰেন্দ্ৰ নাথ অধিক চিৰাঙৰ আবকাৰী অধীক্ষক গৌৰাংগ চৌধুৰী কোকৰাঝাৰৰ আবকাৰী পৰিদৰ্শক ৰিজোৱানৰ বিৰুদ্ধে গুণ্ডাগিৰিৰ অভিযোগ সুৰা ব্যৱসায়ত কোনো প্ৰকাৰে জড়িত নথকা লোককো আটক কৰি মাৰধৰ কৰিছে দলটোৱে কাশ্মীৰ বিধানসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ আৰম্ভ বুধবাৰে পুৱা 7 বজাৰ পৰা ৰাজ্যখনৰ 7খন জিলা 24টা সমষ্টিত ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি আছে জম্মুৰ 8টা সমষ্টি কাশ্মীৰৰ 16টা সমষ্টিত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ অৱশেষত পশ্চিমবংগৰ চিকিৎসক আৰু নাগৰিক সমাজৰ দাবীত সেৱা মানিলে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে চিকিৎসকসকলৰ দাবীৰ পাছতে অপসাৰণ কৰিলে পশ্চিমবংগ আৰক্ষী কেইবাজনো শীৰ্ষ বিষয়াত অপসাৰিত হ'ল কলকাতাৰ আৰক্ষী আয়ুক্ত উত্তৰ সংমণ্ডল আয়ুক্ত স্বাস্থ্য শিক্ষা সঞ্চালক আৰু স্বাস্থ্য সেৱা সঞ্চালক আৰ্জি কৰ হাস্পতালৰ কনিষ্ঠ চিকিৎসক ধৰ্ষণ আৰু হত্যাৰ ঘটনাক লৈ ধাৰাবাহিক আন্দোলন কৰি আহিছিল চিকিৎসক তথা নাগৰিক সমাজে চিকিৎসকসকলে প্ৰশাসন ব্যৱস্থাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল মুখ্যমন্ত্ৰীক অৱশেষত সোমবাৰে নিশা কনিষ্ঠ চিকিৎসকসকলৰ সৈতে হোৱা এক বৈঠকৰ অন্তত কলকাতাৰ আৰক্ষী আয়ুক্ত বিনীত গোৱেলক মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে অপসাৰণৰ প্ৰতিশ্ৰুতি দিয়ে ৰাজ্যখনৰ স্বাস্থ্য বিভাগৰ কেইবাজনো শীৰ্ষ বিষয়াকো অপসাৰণ কৰা হয় 9 আগষ্টত আৰ্জি কৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালত এগৰাকী কনিষ্ঠ চিকিৎসকক ধৰ্ষণ কৰি হত্যা কৰা হৈছিল এই ঘটনাক লৈ সমগ্ৰ দেশজুৰি সৃষ্টি হৈছিল প্ৰতিবাদৰ ঢৌ আৰ্জি কৰ হাস্পতালৰ ঘটনাৰ পাছতে কনিষ্ঠ চিকিৎসকসকলে 5 দফীয়া দাবীৰ অব্যাহত ৰাখিছিল প্ৰতিবাদ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে কেইবাবাৰো আলোচনালৈ আমন্ত্ৰণ জনাইছিল চিকিৎসকসকলক বৈঠকৰ আয়োজন কৰি ৰৈ থকাৰ পাছতো আলোচনা কৰিবলৈ অহা নাছিল প্ৰতিবাদী চিকিৎসকসকল সুমিত বৰা আৰু তাৰ্কিক বৰাক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰাৰ পিছতে ডিব্ৰুগড় সত্ৰ ন্যায়াধীশ আদালতে নাকচ কৰিলে সুমিত তাৰ্কিকৰ জামিন সোণাপুৰৰ কচুকলিত ন্যায়াধিপত্তা থকা পৰিয়ালক উচ্ছেদৰ বাবে সাজু প্ৰশাসন জাননী জাৰি কৰা পৰিয়ালৰ ঘৰত প্ৰশাসনে দিলে ৰঙা দাগ 3 দিনৰ সময়সীমা ম্যাদ উকলাৰ পিছতে আৰম্ভ প্ৰশাসনৰ উচ্ছেদ প্ৰক্ৰিয়া উচ্ছেদ অভিযানৰ জাননী লাভৰ পিছতে কচুকলি ত্যাগ কৰিছে গাঁওখন ধুবুৰী আৰক্ষীৰ জালত 3টা 200 টকাই পেট্ৰল পাম্পত ডকাইতি কৰি 3 ডকাইতে কৰ্মচাৰীক মাৰপিট কৰি কঢ়িয়াই নিছিল 40,200 টকা ইপিনে হত্যাৰ চেষ্টা চলাইছিল পেট্ৰল পাম্পৰ কৰ্মচাৰীজনক ডকাইতৰ দলটোৱে ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ডকাইত 3টাক ইপিনে ধুবুৰীত এটাৰ পিছত আনটো ডকাইতিৰ ঘটনা সংঘটিত হ'বলৈ ধৰিছে বুধবাৰে ধুবুৰীত চিলনি চোৰে ঠকিয়াই নিয়াৰ লগতে বেংকৰ গ্ৰাহকৰ পৰা দুৰ্বৃত্তই কাঢ়িছিল লক্ষাধিক টকা নাওবৈচাত শিক্ষকৰূপী পাখণ্ডৰ নিকৃষ্ট কাণ্ড যদুমণি শইকীয়া নামৰ এগৰাকী শিক্ষকে উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ এগৰাকী ছাত্ৰীক পথৰ পৰা বলপূৰ্বকভাৱে উঠাই নিয়াৰ চেষ্টা কৰোঁতে ৰাইজে হাতে লুটে ধৰে কুচৰিত্ৰ শিক্ষকজনক ৰাইজে লপাতপা দি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে ঘটনাস্থলীত নাওবৈচা আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰি লম্পট শিক্ষকগৰাকীক আৰক্ষীৰ চকীলৈ লৈ যায় বৰ্তমান উত্তৰ লখিমপুৰ সদৰ আৰক্ষীৰ জিম্মাত লম্পট ফুলবাৰী শিক্ষক যদুমণি শইকীয়া কেচি কেলেংকাৰীৰ 9জনৰ বিৰুদ্ধে অভিযোগ গ্ৰহণ কৰিলে বিশেষ ন্যায়াধীশৰ আদালতে অভিযোগ গ্ৰহণ কৰে অভিযোগনামাত নাম নথকা 9জন বিষয়াৰ বিৰুদ্ধে অভিযোগ গ্ৰহণ কৰা বিষয়াকেইজন হৈছে নৱনীতা শৰ্মা এ পি এছ নন্দিতা হাজৰিকা এ চি এছ অসীমা কলিতা এ পি এছ ত্ৰিদীপ ৰয় এ চি এছ অমৃতৰাজ চৌধুৰী এ চি এছ জগদীশ ব্ৰহ্ম এ চি এছ বিক্ৰমাদিত্য বৰা এ চি এছ ঋতুৰাজ দলে এ পি এছ স্বৰূপ কুমাৰ ভট্টাচাৰ্য এই 9জনৰ ভিতৰত স্বৰূপ কুমাৰ ভট্টাচাৰ্য এ পি এছৰ প্ৰথম স্থান লাভ কৰিছিল কিন্তু ধৰা পৰাৰ ভয়ত সেই সময়ত চাকৰি যোগদান নকৰিলে স্বৰূপে কিন্তু বিপ্লৱ কুমাৰ শৰ্মা আয়োগৰ প্ৰতিবেদনত স্পষ্টভাৱে উল্লেখ আছে স্বৰূপ কুমাৰ ভট্টাচাৰ্য বাছনি প্ৰক্ৰিয়াত থকা খেলিমেলিৰ কথা 2013 আৰু 2014 বৰ্ষৰ এ পি এছ চি কেলেংকাৰী তদন্ত কৰি 39জন ৰাজপত্ৰিত বিষয়াৰ বিৰুদ্ধে অনিয়ম আৰু খেলিমেলিৰ তথ্য লাভ কৰিছিল অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা আয়োগে তাৰ আধাৰতে গঠন কৰা প্ৰতীক চুবে নেতৃত্বাধীন এছ আই টিয়ে মাথো 5গৰাকী ৰাজপত্ৰিত বিষয়া গ্ৰেপ্তাৰ কৰি তদন্ত সামৰিলে চুবে নেতৃত্বাধীন এছ আই টিয়ে এই 5গৰাকী বিষয়াৰ বিৰুদ্ধে আদালতত চাৰ্জশ্বীট দাখিল কৰিছিল আৰু সেই বিষয়াকেইগৰাকী হ'ল সুকন্যা দাস ৱাহিদা বেগম ৰাকেশ দাস অসহ্য জীৱন বৰুৱা শ্বাহজাহান চৰকাৰ বিপ্লৱ কুমাৰ শৰ্মা নেতৃত্বাধীন আয়োগে খেলিমেলি তথ্য লাভ কৰা 39জন ৰাজপত্ৰিত বিষয়াৰ ভিতৰত মাথো 5গৰাকীৰ বিৰুদ্ধেহে চাৰ্জশ্বীট দাখিল কৰাত ক্ষুব্ধ হৈ পৰিছিল বিশেষ ন্যায়াধীশ আদালত তদানীন্তন বিশেষ ন্যায়াধীশ দীপক ঠাকুৰীয়াৰ আদালতে তদন্ত প্ৰক্ৰিয়াত খেলিমেলি পাই এছ আই টিৰ তদন্তকাৰী বিষয়াৰ দায়িত্বৰ পৰা আঁতৰাই দিয়ে প্ৰতীক চুবে তাৰ পৰিৱৰ্তে ডি এছ পি উপেন কলিতাক এছ আই টিৰ দায়িত্ব অৰ্পণ কৰে মহানগৰীৰ পুনৰ ভুল অঞ্চিত মানৱতা কামাখ্যা ৰেলৱে ষ্টেচনত উদ্ধাৰ হৈছে এটি কন্যা শিশু
আরপিএফ এটা দলে তালাচী চলাতে ৰেলৰ এটা সিটত উদ্ধাৰ হৈছে শিশুটি পৰৱৰ্তী সময়ত কন্যা সন্তানটিক মালিগাঁও ৰেলৱে কেন্দ্ৰীয় হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে এছিয়ান হকী চেম্পিয়নছ ট্ৰফীৰ খিতাপ দখল ভাৰতৰ ভাৰতৰ হাতত 1-0 গলত পৰাস্ত চীন অনুসম্বাৰৰ বাবে ভাৰতে জিনিলে খিতাপ অভিযোগ পুৰাৰ বিৰুদ্ধে বাক্সাত অভিযান চলালে বৰমা আৰক্ষী গোপন সূত্ৰ ভিত্তিত আৰক্ষীয়ে কাহিবাৰীৰ এখন দোকানৰ পৰা জব্দ কৰা অবৈধ পুৰা অ'চি ডিপু বৰাৰ নেতৃত্বত অভিযান চলাই জব্দ কৰা হয় পুৰাখিনি পোহৰলৈ আহিছে এডিআৰ পৰীক্ষা কেন্দ্ৰত চলোৱা অস্বস্তিকৰ তালাচীৰ ঘটনা অনুৰূপ ধৰণেৰে এ পি এছ চি পৰীক্ষাত অৱতীৰ্ণ পৰীক্ষাৰ্থীকো তালাচী চলোৱা কথা সামাজিক মাধ্যমযোগে সদৰি কৰে নগাঁৱৰ আশ্ৰবিকা বৰা নামৰ এগৰাকী পৰীক্ষাৰ্থীয়ে তালাচীয়ে অস্বস্তিত পেলাইছিল পৰীক্ষাৰ্থীগৰাকী গাঁওৰক্ষী বাহিনীক নকল পিষ্টল দেখুৱাই আৰক্ষী জালত এজন যুৱক কামৰূপৰ যুৱক আৰক্ষীয়ে আটক কৰে ইমৰাণ হুছেইন নামৰ যুৱক এজনক কমলপুৰ আঠগাঁৱত সংঘটিত হৈছে এই ঘটনা কমলপুৰ আঠগাঁৱত গাঁওৰক্ষী বাহিনীৰ নিয়মীয়া তালাচীৰ সময়ত ইমৰাণ হুছেইনে নকল পিষ্টল দেখুৱাই এখন সামগ্ৰী কঢ়িওৱা বাহনলৈ পলায়ন কৰিছিল পিছত গাঁওৰক্ষী বাহিনীয়ে লোকে খেদি খেদি ধৰি আৰক্ষীক গতাই দিয়ে ইমৰাণক ৰঙাপাৰা আবকাৰী আৰু চাৰিদুৱাৰ আৰক্ষী অভিযানত 1,00,000 টকাৰ অৰুণাচলী সুৰাসহ এজনক আটক কৰা হৈছে সীমান্তৱৰ্তী 12 মাইলত অভিযান চলাই জব্দ কৰা হয় বৃহৎ পৰিমাণৰ অৰুণাচলী সুৰাখিনি ঘটনা সন্দৰ্ভত এজনক আটক কৰিছে আবকাৰী বিভাগে ধুবুৰী পালাজানত 2 ধৰ্ষণকাৰী গ্ৰেপ্তাৰ আৰক্ষী 14-বছৰীয়া কিশোৰীৰ সৈতে কুকাণ্ড কৰি আৰক্ষীৰ জালত আব্দুল হাই আৰু জমিনুৰ শ্বেখ নামৰ 2 অভিযুক্ত ধুবুৰীৰ বাউকিমাৰী গাঁৱত বিগত 13 ছেপ্টেম্বৰত সংঘটিত হৈছিল এই ধৰ্ষণকাণ্ড এগৰাকী 14-বছৰীয়া নাবালিকাক নিশা 2 অভিযুক্ত বলপূৰ্বক ধৰ্ষণ কৰে বুলি অভিযোগ উত্থাপিত হৈছে ঘটনা সন্দৰ্ভত 14 ছেপ্টেম্বৰত বালাজান আৰক্ষী চকীত দাখিল কৰা হয় এজাহাৰ প্ৰাথমিক তদন্তৰ অন্তত পক্সো আইনৰ অধীনত গোচৰ ৰুজু কৰি 2কে প্ৰেৰণ কৰা হয় জেললৈ ভাৰত ভূটান সীমান্তৱৰ্তী ৰাইমনা ৰাষ্ট্ৰবিজ্ঞানৰ মন্ত্ৰী ৰণোজ পেগু বিভাগ আৰু আৰক্ষীৰ সহযোগত ৰাষ্ট্ৰবিজ্ঞানখন পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে মন্ত্ৰীগৰাকীৰ সংগঠনীয় বিধায়ক জিৰণ বসুমতাৰীয়ে অসমীয়া ব্যৱসায়ী দুৰ্ব্যৱহাৰক কেন্দ্ৰ কৰি গোলাঘাটত উত্তপ্ত পৰিস্থিতি ব্যৱসায়ী আৰু ছাত্ৰ সংগঠনৰ নেতাৰ মাজত সৃষ্টি হয় হতাহতি পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিবৰ বাবে শূন্যলৈ গুলীচালনা কৰিবলগীয়া হয় আৰক্ষীয়ে গোলাঘাট বেঙেনা খোৱাৰ পথত থকা লালচানী নামৰ ৰেষ্টুৰাঁত ফলকৰ কেন্দ্ৰ কৰি বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় ৰেষ্টুৰাঁখনৰ ফলকখন অসমীয়া নিলিখাক লৈ প্ৰশ্ন উত্থাপন কৰিছিল ছাত্ৰ সংগঠনটোৰ নেতাই তাৰ পাছতে ৰেহান তুৰ্কী নামৰ ব্যৱসায়ীজনে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ তিতাবৰ ৰঙাজানৰ লোমহৰ্ষক ঘটনা পিতৃ প্ৰণৱ কোঁৱৰে দাৰে কপিয়া হত্যাৰ চেষ্টা কৰিলে 2 সন্তানক আহত 2জনকে যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত ভৰ্তি কৰা হয় যদিও সংকটজনক অৱস্থাত আছে ডাঙৰ পুত্ৰ সাধাৰণ কথাতে কাজিয়াত লিপ্ত হৈ প্ৰণৱ কোঁৱৰ নামৰ লোকজনে সংঘটিত কৰে এই ঘটনা পূৰ্বেও প্ৰণৱে স্থানীয় লোকক সাধাৰণ কথাতে আক্ৰমণ কৰিছিল কিছুদিনৰ পৰা লোকজন মানসিক ভাৰসাম্যত ভোগা বুলি জানিব পৰা গৈছে উজানিন বাগানত চাঞ্চল্যকৰ ঘটনা কৰ্তব্যৰত অৱস্থাত মৃত্যু হৈছে পিংকুমণি শইকীয়া নামৰ এজন শক্তি বিভাগৰ কৰ্মচাৰী কাৰ্যালয়ত কাষৰ নলাত পেলাই থোৱা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহ অসকলে লোকজনক নিৰ্ঘংসভাৱে হত্যা কৰা হ'লে কাৰণ নিহত লোকজনৰ দেহত আঘাতৰ চিন স্পষ্ট হৈ আছে ঘটনা কেন্দ্ৰ কৰি নীলবাগানত তীব্ৰ উত্তেজনাৰ সৃষ্টি হৈছে নগাঁও উৰিয়া গাঁৱৰ ইণ্ডিয়ান অইলৰ পেট্ৰল পাম্পত উত্তপ্ত পৰিস্থিতি এগৰাকী লোকে বাহনৰ তেল ভৰোৱা সময়ত পেট্ৰল পাম্পৰ কৰ্মচাৰীয়ে তেল সৰলুকি কৰাৰ অভিযোগ দীৰ্ঘদিনে পেট্ৰল পাম্পটো তেল সৰলুকি কৰা কাণ্ড চলি অহাৰ অভিযোগ ৰাইজৰ মৰিয়নী জীৱন অভয়াৰণ্যৰ তেল খননত অনুমতি কেন্দ্ৰ চৰকাৰৰ অনুমতিৰ পাছতে প্ৰকৃতিপ্ৰেমী আৰু ভিন্ন দল সংগঠনে প্ৰকাশ কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া এছিয়াৰ ভিতৰতে প্ৰায় দুষ্প্ৰাপ্য হলো বান্দৰৰ একমাত্ৰ আৱাসস্থল হৈছে জীৱন অভয়াৰণ্য চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে জীৱন অভয়াৰণ্য তেল খননৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হ'ব বুলি হুংকাৰ প্ৰদান কৰে সংগঠনটোৰ যোৰহাট জিলা সমিতিৰ সভাপতি অৰিন্দম গগৈ বিভাগ নিশা ব্ৰহ্মপুত্ৰৰ পাৰত দলে বলে বন বিভাগৰ লোক নিশা কাছমাৰী ঘাটত বন বিভাগে মুকলি কৰি দিলে 22টাকৈ কাছ শনিবাৰে নিশা ৰেলৱে আৰক্ষীৰ অভিযানত এখন ৰেলৰ পৰা জব্দ কৰা হৈছিল কিপাটৰ প্ৰজাতিৰ 52টা কাছ বন বিভাগৰ জিম্মাত থকা অৱস্থাত মৃত্যু হৈছে 30টা কাছৰ অৱশেষত আৰক্ষী জালত পৰিল তীৰ্থনগৰী হাজত বিভিন্ন চুৰি কাৰ্যৰে সন্ত্ৰাস চলোৱা 2 দুৰ্ধৰ্ষ চোৰ গুল্লু আৰু সৰু জালুকবাৰীৰ এখন নিচামুক্তি কেন্দ্ৰত আত্মগোপন কৰি থকা অৱস্থাত আটক কৰিছে চোৰ দুটা দুদিনৰ পূৰ্বে হাজোৰ খনিয়াদীৰ আনোৱাৰা বিবি নামৰ মহিলা এগৰাকীৰ ঘৰত 2 কভাইট চোৰে হিন্দী খানি সংঘটিত কৰিছিল চুৰিকাণ্ড 2 চোৰে মহিলাগৰাকীৰ ঘৰৰ পৰা লুটি লৈ গৈছিল সোণ ৰূপৰ গহনাৰ লগতে কেইবাটাও মোবাইল মঠপামসহ মুটেল লক্ষাধিক মূল্যৰ সা সামগ্ৰী ছাত্ৰ ছাত্ৰী প্ৰতিবাদত উত্তাল মৰিগাঁও মহাবিদ্যালয় অধ্যক্ষ এগৰাকী ছাত্ৰত তুচ্ছ বাক্য প্ৰয়োগ কৰি অধ্যক্ষৰ কোঠাৰ পৰা ওলাই যাবলৈ কোৱা কেন্দ্ৰ কৰি প্ৰতিবাদ মুখৰ হৈ পৰে মহাবিদ্যালয় চৌহদ প্ৰচণ্ড গৰমত এজাক বন্যা হৈছে তৃষ্ণা নিবাৰণ কৰা এক সুন্দৰ মুহূৰ্ত বন্দী হ'ল সাংবাদিকৰ কেমেৰা নুমলীগড়ৰ দৈগুণ নদীত এজাক বন্যা হৈছে জলকেলে দৃশ্য আমোদ দিছে সকলোকে বন্যা হৈছে যাত্ৰীৰ মনোৰম দৃশ্য চাবলৈ নৈ পাৰত ভিৰ কৰিলে স্থানীয় ৰাইজে আজিও সমাজত চলি আছে বেজ বেজালি তন্ত্ৰ মন্ত্ৰ মায়াজাল গোসাইগাঁৱৰ 1 নং পানবাৰী এল পি স্কুল খেলপথাৰত অনুষ্ঠিত হৈছে তন্ত্ৰ মন্ত্ৰৰ ক্ষমতা পৰীক্ষা মহকুমাখনৰ বিভিন্ন প্ৰান্তৰ পৰা অহা বেজ বেজালিৰ দলে দেখুৱাই তন্ত্ৰ মন্ত্ৰৰ মায়াজাল
কামৰূপ জিলাৰ পঞ্চায়ত পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ কামৰূপ জিলাৰ ছটা বিধানসভা সমষ্টিত 24টা জিলা পৰিষদ 14খন ব্লক 139খন গাঁও পঞ্চায়ত গঠন জিলাখনৰ 1082খন গাঁৱৰ 1390 ৱাৰ্ড বিভক্ত কৰি নিৰ্ধাৰণ কৰা হৈছে পঞ্চায়তৰ সীমা পুনৰ নিৰ্ধাৰণত এটা সমষ্টিতে থাকিব ৱাৰ্ড গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদ 18-20 ছেপ্টেম্বৰৰ ভিতৰত ৰাইজ আৰু দল সংগঠনে এই খচৰা সন্দৰ্ভত অভিযোগ আৰু আপত্তি জনাব পাৰিব জিলা আয়ুক্ত কাৰ্যালয় চক্ৰ বিষয়াৰ কাৰ্যালয় ব্লক কাৰ্যালয় আৰু পঞ্চায়তৰ কাৰ্যালয়ত দাখিল কৰিব পাৰিব অভিযোগ 23-25 ছেপ্টেম্বৰৰ ভিতৰত সমষ্টি ভিত্তিত শুনানি গ্ৰহণ কৰিব জিলা সীমা নিৰ্ধাৰণ সমিতিৰ বিষয়ববীয়াসকলে জিলাখনৰ ৰাইজ আৰু দল সংগঠনৰ অভিযোগ আৰু আপত্তি শুনানিৰ পাছতে 27 ছেপ্টেম্বৰত প্ৰকাশ পাব পঞ্চায়ত পুনৰ নিৰ্ধাৰণৰ সম্পূৰ্ণ তালিকা এই সন্দৰ্ভত সংবাদমেল সম্বোধন কামৰূপ জিলা আয়ুক্ত কীৰ্তি চলি অহাৰ মুখ্যমন্ত্ৰী প্ৰতিশ্ৰুতি গ্ৰামাঞ্চলৰ দুৰ্গম বাট পথৰ উন্নয়নৰ ক্ষেত্ৰত বিশেষ এক পৰ্টেলৰ বিষয়ে ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি পৰ্টেলত আবেদন কৰিলে দুৰ্গম বাট পথ সুগম কৰাৰ প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰীয়ে আঢ়ৈশ পৰিয়াল থকা প্ৰতিখন গাঁৱত হ'ব বাট পথ উন্নত বুলি মুখ্যমন্ত্ৰীয়ে প্ৰতিশ্ৰুতি দিছিল লোকসভা নিৰ্বাচনৰ অধিসূচনা জাৰি পূৰ্বে মুখ্যমন্ত্ৰীয়ে কৰিছিল বিশেষ পৰ্টেলটোৰ ঘোষণা কিন্তু পৰ্টেল মুকলিৰ নামত দেখা গ'ল কেৱল ভেকুঘৰণা মহানগৰ আৰক্ষীৰ জেলাৰ বৃহৎ গাড়ী চুৰিৰ চক্ৰ নুনমাটি অঞ্চলত ধাৰাবাহিক গাড়ী চুৰিৰ ঘটনাৰ পিছত আৰক্ষীৰ তদন্তত ওলাই পৰিল এটা আন্তঃৰাষ্ট্ৰীয় গাড়ী চুৰিৰ চক্ৰ চি চি টিভিৰ ফুটেজৰ ভিত্তিত জালত গাড়ী চুৰিৰ চক্ৰটোৰে জড়িত চোৰ মেঘালয়ৰ লাটুম্বাই অঞ্চলৰ অভিযান চলাই দুখন চুৰি বাইকসহ নুনমাটি আৰক্ষীয়ে আটক কৰিছে দুই গাড়ী চোৰক গ্ৰেপ্তাৰ কৰা চোৰ দুটা নুনমাটিৰ আনন্দ নগৰৰ টাইমু হুছেইন আৰু আল্টাফ লস্কৰ বুলি জানিব পৰা গৈছে যোৱা 16 ছেপ্টেম্বৰত প্ৰতিনিশা নুনমাটি আনন্দ নগৰৰ পৰা চুৰি হৈছিল তিনিখন বাইক তিনিজনীয়া চোৰৰ দলে এখন পালচাৰ এখন হাণ্টাৰ আৰু এখন R15 বাইক চুৰি কৰিছিল পোৱা চি চি টিভি ফুটেজৰ আধাৰত গোচৰ তৰিছিল ৰাইজে এজাহাৰ ভিত্তিত নুনমাটি আৰক্ষীয়ে চি চি টিভিৰ ফুটেজ চাই মেঘালয়ৰ পৰা দুখন বাইকসহ গাড়ী চোৰ কৰা দুজন চোৰক আটক কৰিছে আৰক্ষীৰ জেৰা চোৰ দুটাই এখন বাইক বাংলাদেশত বিক্ৰী কৰা বুলিও স্বীকাৰোক্তি দিছে এবাৰ লটাৰী কেলেংকাৰী জোকাৰিছে গোলাঘাট পাটৰ নাটৰ নামত অনুমতি লৈ লটাৰী খেল পাতি বিপদত কমাৰ বন্ধাৰ বকলাৰ এখন লটাৰী কমিটি গোলাঘাটৰ কমাৰ বন্ধা বকলাইত লাখ লাখ টকা সংগ্ৰহ কৰি খেল অনুষ্ঠিত নকৰাৰ পাছতে পোহৰলৈ আহিছে ভয়ংকৰ ঘটনা গাড়ী মটৰচাইকেল উপহাৰ দিয়াৰ ঘোষণাৰে বিভিন্ন ঠাইৰ পৰা লাখ লাখ টকাৰ লটাৰী টিকট বিক্ৰী কৰিছিল আয়োজকে কুপনৰ খেলখন 15 ছেপ্টেম্বৰত আছিল যদিও উক্ত দিনটোত অনুষ্ঠিত নহ'ল খেল সম্প্ৰতি নিৰাপদ দূৰত্বত অৱস্থান কৰিছে আয়োজকে খেলখনত ব্যৱহাৰ কৰা সকলো সামগ্ৰী জব্দ কৰি আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে এই লটাৰীৰে জড়িত একাংশ লোকক তদন্তৰ আওতালৈ অনাৰ কথা উল্লেখ কৰিছে গোলাঘাট এছ পি উজনিমুৱা চিফুং এক্সপ্ৰেছ ৰেলত এগৰাকী যুৱতীক আক্ৰমণ আলিপুৰ জংচনৰ পৰা বঙাইগাঁও পাতিলা দহালৈ আহিছিল যুৱতীগৰাকী চলন্ত ৰেলত দুৰ্বৃত্তই আক্ৰমণ কৰে যুৱতীগৰাকী ৰেলৰ শৌচাগাৰত লুকাই কোনোমতে প্ৰাণ ৰক্ষা কৰে যুৱতীগৰাকী পাছত প্ৰত্যক্ষদৰ্শীয়ে যুৱতীগৰাকীক বিজনেছ ৰেষ্টুৰেণ্ট নমাই দিয়ে নুমলীগড় কমাৰগাঁৱৰ বনগাঁৱত এক চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে এগৰাকী মহিলাৰ মৃত্যুক লৈ কমাৰগাঁও আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতি পূৰ্ণিমা দাস কেওট নামৰ মহিলাগৰাকীৰ স্বামী হত্যা কৰা সন্দেহ ৰাইজত হৈছে জিলা দিৱস পালন শংকৰদেৱ নগৰ জিলা আয়ুক্ত কাৰ্যালয়ত বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হয় জিলা দিৱস জিলা দিৱসৰে সংগতি ৰাখি জিলা আয়ুক্তই পতাকা উত্তোলন কৰাৰ পাছতে উলিওৱা হয় সাংস্কৃতিক শোভাযাত্ৰা সোণাপুৰৰ কচুতলীত পুনৰ প্ৰশাসনে চলাব উচিত অভিযান এইবাৰ লক্ষ্য নীতি বহিৰ্ভূতভাৱে ম্যাদী মাটিত বসতি স্থাপন কৰা একাংশ লোক ইতিমধ্যে তেনে পৰিয়ালক জাননীত বান্ধি দিয়া হৈছে তিনিদিনৰ সময়সীমা বুধবাৰে উকলিব জাননীত বান্ধি দিয়া সময়ৰ ম্যাদ ৰাজচক্ৰ বিষয়াৰ নেতৃত্বত এটা দলে উচ্ছেদ হ'বলগীয়া ঘৰসমূহ ৰঙা চিন দি চিনাক্ত কৰে বিগত প্ৰায় এশ সপ্তাহে সোণাপুৰৰ কচুতলীত অব্যাহত প্ৰশাসনৰ উচ্ছেদ অভিযান ধেমাজি জিলা প্ৰশাসনে প্ৰকাশ কৰিলে পঞ্চায়ত পুনৰ গঠনৰ খচৰা মঙলবাৰে ধেমাজি জিলা আয়ুক্ত কাৰ্যালয়ত এক সংবাদমেল সম্বোধন কৰে জিলা আয়ুক্ত অংকুৰ ভঁৰালে পূৰ্বৰ 7টাৰ পৰিৱৰ্তে 12টালৈ বৃদ্ধি হ'ল জিলা পৰিষদ আনহাতে 65টা গাঁও পঞ্চায়তৰ সংখ্যা একে থকাৰ বিপৰীতে জোনাই সমষ্টিত বৃদ্ধি হ'ল এটা উন্নয়ন খণ্ড খচৰাৰ কিবা ওজৰ আপত্তি থাকিলে 18 ছেপ্টেম্বৰৰ পৰা 20 ছেপ্টেম্বৰৰ ভিতৰত ৰাইজে দাখিল কৰিব পাৰিব আবেদন 27 ছেপ্টেম্বৰৰ চূড়ান্ত খচৰা প্ৰকাশ কৰাৰ কথা সদৰি কৰে জিলা আয়ুক্তই তেজপুৰত বিশ্বকৰ্মা পূজাত ৰক্তাক্ত পৰিৱেশ বন কৰা মহিলাৰ আক্ৰমণত ধৰা খাই ত্ৰিজিচা বৰা নামৰ এগৰাকী মহিলা আক্ৰমণকাৰী মহিলাগৰাকীৰ নাম হৈছে আছমা খাতুন আক্ৰমণ সংঘটিত কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰা মহিলাগৰাকীয়ে আৰক্ষীয়ে আটক কৰিছে মহিলাগৰাকীক এই ঘটনা সংঘটিত হৈছে গোপীনাথ বৰদলৈ নগৰত
আইজৱাল আয়োজন করা হয়েছে বাইকিং অনুষ্ঠানের। এই অনুষ্ঠান হয়েছে ভারতের প্রথমটো আরবান ডাউনহিল মাউন্টেইন বাইকিং অনুষ্ঠান। অক্টোবরের পর 24 তারিখের পর 26 তারিখে আয়োজন করা হয়েছে এই অনুষ্ঠান। চন্দ্রপুরের অঘটন, কলংনৈত জাপ দিলে এগারী মহিলা, মহিলাগী চন্দ্রপুর অরণ্যনগরের বাসিন্দা প্রতিভা দাস মিত্র বলে জানিপরা গেছে। স্থানীয় মাছমরিয়া তৎপরতা জীবন্ত উদ্ধার করা হয় মহিলাগীক। ইপিনে এই ঘটনার পাছতে প্রাগজ্যোতিষপুর আরক্ষী গ্রেপ্তার করে মহিলাগীর স্বামী স্বামী অরূপ মিত্র। দীর্ঘদিনে মহিলাগীক নির্যাতন চলাই অহার অভিযোগ। মহিলাগীর স্বামী অরূপ মিত্র অন্য এগারী যুবতীর অবৈধ সম্পর্ক রক্ষার অভিযোগ মহিলাগীর, যার বাবে কলংনৈত জপিয়া আত্মহননের দরে অপচেষ্টা চলাইছিল মহিলাগী। মহানগরীর আজারাস্থিত গিরিজানন্দ চৌধুরী বিশ্ববিদ্যালয়ে ভারতীয় স্টেট ব্যাঙ্কে আগবহালে এখন হিটটাপ নিয়ন্ত্রিত বাস। বিশ্ববিদ্যালয় চৌহদত অনুষ্ঠিত হওয়া এক গাম্ভীর্যপূর্ণ পরিবেশত এস বি আই ডেপুটি ম্যানেজার রামামোহন রাও আমরায় বাসখন আনুষ্ঠানিকভাবে অর্পণ করে। পঞ্চায়েত নির্বাচনের প্রাক্ষণত গাঁও পঞ্চায়েত, আঞ্চলিক পঞ্চায়েত আর জেলা পরিষদের সীমা নির্ধারণ। চৰাইদেউ জেলা আয়ুক্ত নিবেদন দাস পাটোয়ারি সংবাদমেল সম্বোধন, কিবা ওজর আপত্তি থাকলে অভিযোগ দাখিলের আহ্বান। রাজ্যত মুক্তি হব মহাকাশ শিক্ষা। বরপেটার হাউলীর সেন্ট টেরেসা ইংলিশ মিডিয়াম স্কুলত মুক্তি হব ইসরোর মহাকাশ গবেষণাগার। উত্তর পূবত প্রথমবারের বাবে ব্যক্তিগত খণ্ডর বিদ্যালয় মুক্তি হব ইসরোর মহাকাশ গবেষণাগার। ইয়ারে সুতরাং দুটো সংবাদের বিদায় লো, নমস্কার।